এইটো বছৰত নেক্সট যিবিলাক এডমিশ্যনৰ এপ্লিকেশ্যন ফৰ্ম আহিব সেইবিলাক কোৰ্চৰ নাম হ'ল জি এন এম নাৰ্ছিং, বি এছ চি নাৰ্ছিং, ডি ফাৰ্ম। এইবিলাক কোৰ্চত এডমিশ্যন ল'বলৈ কেণ্ডিডেটৰ এণ্ট্ৰেঞ্চ পৰীক্ষা দিব লাগে। এণ্ট্ৰেঞ্চ পৰীক্ষাত যিজন কেণ্ডিডেট বেছি নম্বৰ পাব সেই কেণ্ডিডেট এডমিশ্যন ল'ব পাৰিব। এই ভিডিঅ'ৰ জৰিয়তে কিছুমান ইম্পৰ্টেণ্ট ডিটেইল ছাত্ৰ ছাত্ৰীক জনাই দিয়া হ'ব, ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। লাষ্ট ইয়াৰ ছেশ্যনৰ মতে চিলেবাছ অনুসৰি এতিয়াৰ পৰা আমি মক টেষ্ট দিয়া আৰম্ভ কৰিছোঁ। এইটো হ'ল দুই নম্বৰ মক টেষ্ট। আৰু 2023 চনৰ যেতিয়াই জি এন এম নাৰ্ছিং কোৰ্চৰ বা ডি ফাৰ্ম কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম আহিব তেতিয়াই কিন্তু প্ৰত্যেক কেণ্ডিডেটক জনাই দিয়া হ'ব। এতিয়ালৈকে জি এন এম বা ডি ফাৰ্ম কোৰ্চৰ এপ্লিকেশ্যন ফৰ্ম দিয়া নাই, অনলি এতিয়া এইমছৰ বি এছ চি নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ চলি আছে, লগতে বি এছ চি পেৰামেডিকেল কোৰ্চৰ ফৰ্ম ফিল আপ চলি আছে। ছায়েন্সৰ ছাত্ৰ ছাত্ৰীয়ে এইমছৰ বি এছ চি নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব আৰু বি এছ চি পেৰামেডিকেল কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। অলৰেডি ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হৈছে ফৰ্ম ফিল আপ কেনেকৈ কৰিব লাগে জনাই দিয়া হৈছে। এতিয়াৰ পৰাই এণ্ট্ৰেঞ্চ পৰীক্ষাৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিয়ক আৰু এতিয়াৰ পৰাই মক টেষ্ট প্ৰেক্টিচ কৰক, কাৰণ লাষ্ট ইয়াৰ ছেশ্যনত বহুত কেণ্ডিডেট মক টেষ্ট প্ৰেক্টিচ কৰিছিল আৰু বহুতেই সফল হৈছে। যেতিয়াই এপ্লিকেশ্যন ফৰ্ম দিয়ে তেতিয়াই কিন্তু আমি চিলেবাছ প্ৰভাইড কৰোঁ, অফিচিয়েল মতে যি চিলেবাছ আমি প্ৰভাইড কৰোঁ, আৰু কিছুমান আমি মক টেষ্ট প্ৰভাইড কৰোঁ আৰু কিছুমান প্ৰশ্ন ডিছকাছ কৰোঁ ভিডিঅ'ৰ জৰিয়তে। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি ইয়াতে লিখা আছে অনলাইন মক টেষ্ট ফৰ জি এন এম, বি এছ চি নাৰ্ছিং এণ্ড ডি ফাৰ্ম এণ্ট্ৰেঞ্চ এক্সাম 2023। ইয়াতে লিখা আছে ষ্টাৰ্ট নাও, ইয়াতে ক্লিক কৰিলেই, ইয়াতে নাম লিখি ইয়াতে নেক্সট অপশ্যনত ক্লিক কৰিলেই প্ৰশ্ন আহি যাব। এতিয়া মই ইয়াতে নাম লিখি নেক্সট অপশ্যনত ক্লিক কৰি দিম। যেতিয়া মই নাম লিখি নেক্সট অপশ্যনত ক্লিক কৰি দিছোঁ তাৰপিছত ইয়াতে প্ৰশ্ন আহিছে, এইবিলাক ছায়েন্সৰ প্ৰশ্ন। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি এতিয়াই মক টেষ্ট প্ৰেক্টিচ কৰক।